এগৰাকী ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু শিক্ষামন্ত্ৰী ৰনুজ পিগৱে যিমানেই শিক্ষাৰ মানদণ্ড উন্নত কৰাৰ বাবে চেষ্টা অব্যাহত ৰাখিছে তথাপিও ধুবুৰী জিলাৰ একাংশ স্কুল বিদ্যালয়ত মুক্তভাৱে চলি আছে প্ৰধান শিক্ষক প্ৰধান শিক্ষয়িত্ৰীৰ মুক্ত দুৰ্নীতি অকল ছাৰে ধন চাউল নহয় স্কুলৰ মাটি বিক্ৰী কৰিও ভৰণ পোষণ দিছে নিজ পৰিয়ালক এবাৰ আমাৰ হাতত জিলাখনৰ গৌৰীপুৰৰ পৰা অহা তথ্য অনুসৰি গৌৰীপুৰ প্ৰাথমিক শিক্ষা খণ্ডৰ 1983 নং হাতেৰ আলগা ৰিভাৰ ব্লক এল পি স্কুলৰ প্ৰধান শিক্ষক আশ্ৰুফ আলী চৰকাৰৰ বিৰুদ্ধে ব্যাপক দুৰ্নীতিৰ অভিযোগ শিক্ষকজনৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে আৰু স্কুলখনৰ ছাত্ৰ ছাত্ৰীসকলে অভিযোগ মতে প্ৰধান শিক্ষকগৰাকীয়ে যোৱা 3-4 মাহ ধৰি ছাত্ৰ ছাত্ৰীসকলক দুপৰীয়াৰ আহাৰ নোখোৱাই দুপৰীয়া আহাৰ ধন আৰু চাউল গু ঘেৰাখে বহন কৰি আহিছে ইয়াৰ উপৰিও প্ৰধান শিক্ষকগৰাকীয়ে দিনৰ 11:30 নাইবা 12টামান বজাত স্কুলখন ছুটি দি ঘৰত গুচি যায় ছাত্ৰ ছাত্ৰীৰ অভিযোগ মতে প্ৰধান শিক্ষকগৰাকীয়ে পাঠদান নকৰি বিদ্যালয়ত বহি মোবাইল ফোন চাই থাকে ইপিনে বিদ্যালয়ৰ নামত থকা আধা বিঘা মাটি বিক্ৰী কৰিছে বুলিও ৰাইজে সাংবাদিকৰ আগত অভিযোগ উত্থাপন কৰে প্ৰধান শিক্ষকজনৰ দুৰ্নীতিৰ বিষয়ে কি ক'লে ছাত্ৰ ছাত্ৰী আৰু ৰাইজে সেই মন্তব্য আমি এবাৰ শুনাই লৈছো কোন ক্লাছত পঢ়া ক্লাছ 3 স্কুলখনৰ কি নাম ছাত্ৰাল গাজবাৰ বুলি এবি স্কুল আচ্ছা স্কুলখনত আজি কেইটা ছুটি দিছে 12টাৰ আগে আগে আৰু ভাত আজি খুৱাইছে নেকি কিমান দিন হ'ল ভাত নোখোৱাই আজি কেইজন শিক্ষক আহিছিল আৰু প্ৰধান শিক্ষকজনৰ কি নাম তই স্কুলত আহি নেকি সদায় শিক্ষকে ক্লাছ নকৰে মোৰ নাম ইমামুল হক গাঁওখনৰ নাম ছাতেৰাল গা ইতিমধ্যে আমি শুনা পাইছোঁ যে ইয়াত এটা এল পি স্কুল আছে এল পি স্কুলখনক লৈ মানে ভূমিক লৈ কিবা এটা মানে ঘটনা হৈছে সঁচা নিছে সেইটো সঁচা হয় কাৰণটো কি কাৰণটো সেইটো স্কুলৰ 1 বিঘা মাটি ৰেকৰ্ড কৰা আছে তাৰ পৰা 1/2 বিঘা হেডমাষ্টাৰে বিক্ৰী কৰি খাইছে আৰু 1/2 বিঘাত স্কুলখন আছে ল'ৰা ছোৱালী খেলপথাৰ আছেনে নাই সেইটো নাই বাকী মাটিখিনি কাৰ ওচৰত বিক্ৰী কৰিলে সেইটো ছাত্ৰালগা গাঁৱৰে চুৰমানালি শেখ আৰু মানে এইটো 5-6 মাহ হয় খোৱা দোৱা নকৰায় একেবাৰে নকৰে নেকি নকৰায় নকৰায় বনোৎসৱৰ সময়ত 2 এদিন খুৱাইছিল আৰু আমি আৰু ৰাইজে অভিযোগ কৰিছে মানে সময়মতে তেওঁ বিদ্যালয়ত নাহে আৰু ল'ৰা ছোৱালীক ক্লাছ নাই আজি 11টা বজাতে গুচি গৈছে আজি আজি ইয়াৰ বিষয়ে আপুনি কি ক'ব বিচাৰে এই আমাৰ চৰকাৰখনক সেই যিটো ন্যায্য ন্যায় ছাত্ৰালগা ৰিভাৰ ব্লক এল পি স্কুল এই বিদ্যালয়ৰ প্ৰধান শিক্ষকজনৰ নাম আশ্ৰাফুল আলম ইতিমধ্যে আমি এটা গম পাইছোঁ যে বিদ্যালয়ৰ মাটিক লৈ কিবা এটা মানে কেলেংকাৰী হৈছে কি কয় আপুনি এই বিষয়ে সেইটো সঁচা হয় 1 বিঘা স্কুলৰ নামত ৰেকৰ্ড আছে 1/2 বিঘাত মাটি আছে আৰু 1/2 বিঘা বিক্ৰী কৰি খাইছে মাষ্টাৰে হেড মাষ্টাৰ কি নাম আশ্ৰাফুল আলগা ৰিভাৰ ব্লক এল পি স্কুল হয় তাতে এটা খেলিমেলি হৈ আছে মানে তাতে এটা আমাৰ স্কুলৰ খেলপথাৰ আছিল 1 বিঘা সেইটো খেলপথাৰ চৰকাৰী হয় খাছ সেইটো মানে ৰিভাৰ ব্লক এল পি স্কুলৰ হেড মাষ্টাৰ আশ্ৰাফুল আলম সি পাব্লিকৰ লগত বিক্ৰী কৰি খাইছে খেলপথাৰটো নাই আৰু আমালোকে শিক্ষকৰ লগত চালি জাৰি কথা বতৰা পতাৰ পিছত শিক্ষকজন আকৌ ধৰা পৰিল যে মই বিক্ৰী কৰি খাইছোঁ সেই মাটিখিনি এতিয়া পাব্লিকৰ কথা শুনি শিক্ষকজনে আকৌ মিটিং এটা পাতি তাতে 1 বিঘা আছিল 1/2 বিঘাত ফটা গাড়ী দিছে ৰাইজক আৰু স্কুলৰ ছাত্ৰ ছাত্ৰীসকলক বুজ দিছে আৰু কেইদিনমান যোৱাৰ পিছত আকৌ সেই শিক্ষকজনে যিটো মানুহৰ ওচৰত বিদ্যালয়খনৰ নিজ নামৰ মাটি বিক্ৰী কৰা ঘটনা আৰু দুপৰীয়াৰ আহাৰ ধন চাউল গু ঘেৰাওকে আত্মসাত কৰাৰ বিৰুদ্ধে জিলা উপায়ুক্ত আৰু গৌৰীপুৰৰ প্ৰাথমিক শিক্ষাখণ্ড
উন্নয়ন বিষয়ক তদন্ত করিবলৈ রাইজে দাবি উত্থাপন করেছে। গৌরীপুরৰ পৰা শাহাবুদ্দিন মোলাৰ রিপোর্ট, মাই নিউজ এনি।